কারিয়া কল এখন কি বাৰু নিশ্চয় তোমালোকে জানে পাইছা এখন হৈছে এখন সমতল নাপন আমি সকলোৱে ঘৰত ব্যৱহাৰ কৰা এটা বস্তু এটো তোমালোকেও ব্যৱহাৰ কৰা এখন হৈছে এখন সমতল নাপন এই বিষয়ে তোমালোকে আগৰ শ্ৰেণীত কিছু কথা শিকি আহিছা আজি আমি অন্য এক বিশেষ ধৰণৰ আপোনাৰ বিষয়ে ইয়াত আলোচনা কৰিম সেই দাপনবিধ হৈছে গোলাকাৰ দাপন এইটো এটা প্লাষ্টিকৰ ফপলা গোলক যদি এই গোলকটোৰ পৰা এটা অংশ আমি কাটি লওঁ কাটি ল'ব যদি আমি পাৰোঁ তেনেহ'লে আমি যিটো অংশ পাম সেই অংশটোৰ পৃষ্ঠ দুখনক দাপন হিচাপে আমি ব্যৱহাৰ কৰিব পাৰিম আৰু তাৰ আৰু সেই দাপনখন দেখিবলৈ কেনেকুৱা হ'ব মই অন্য এটা আমাৰ ঘৰুৱা সঁজুলি কথা তোমালোকক দেখুৱাইছোঁ প্লাষ্টিকৰ গোলকটোক দেখুওৱা যিটো অংশ কটাৰ কথা মই তোমালোকক কৈছোঁ যদি কাটি উলিয়াওঁ আমি তেতিয়া আমি এনেকুৱা নিচিনা এটা অংশ পাম তাৰপৰা ইয়াৰ দুখন পৃষ্ঠ থাকিব এখন পৃষ্ঠ ভিতৰলৈ সোমোৱা আৰু এখন পৃষ্ঠ বাহিৰলৈ ওলোৱা এতিয়া এই পৃষ্ঠ দুখনেই আমি গোলাকাৰ দাপন হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ যদি আমি ভিতৰলৈ সোমোৱা পৃষ্ঠখনক প্ৰতিফলক পৃষ্ঠ হিচাপে ব্যৱহাৰ কৰোঁ তেনেহ'লে সেই দাপনখনৰ নাম হ'ব অৱতল দাপন আৰু যদিহে বাহিৰলৈ ওলোৱা পৃষ্ঠখনক আমি দাপন হিচাপে প্ৰতিফলক হিচাপে পৃষ্ঠ হিচাপে ব্যৱহাৰ কৰোঁ তেনেহ'লে সেই দাপনখনৰ নাম হ'ব উত্তল দাপন গতিকে গোলকটোৰ অংশৰ পৰা পাব পৰা এই দুখনেই হৈছে আমাৰ বিশেষ ধৰণৰ দাপন এখন হৈছে অৱতল দাপন যিখনৰ প্ৰতিফলক পৃষ্ঠৰ ভিতৰলৈ সোমোৱা আৰু আনখন হৈছে উত্তল দাপন যিখনৰ প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ ওলোৱা তোমালোকৰ সকলোৰে ঘৰত নিশ্চয় এনেকুৱা ষ্টীলৰ চামুচ আছে গতিকে তোমালোকে নিজেই দাপন দুখন কেনেকুৱা নিচিনা হ'ব এবাৰ চাবা বুলি মই আশা ৰাখিছোঁ দাপোন এখনৰ মধ্যবিন্দুটোকে ইয়াৰ মেৰু বুলি কোৱা হয় কাষৰ দুয়োটা চিত্ৰতে পি আখৰটোৱে দাপোনখনৰ মেৰু সূচাইছে প্ৰথমখন চিত্ৰত অৱতল দাপোন আৰু দ্বিতীয়টো চিত্ৰত উত্তল দাপোন দাপোন এখনৰ মেৰুৰ মাজেৰে ইয়াৰ পৃষ্ঠৰ লম্বভাৱে পাৰ হৈ যোৱা সৰলৰেখাডালেই হৈছে দাপোনখনৰ মুখ্য অক্ষ দুয়োটা চিত্ৰতে মেৰু পিৰ মাজেৰে পাৰ হৈ যোৱা সৰলৰেখাডাল তোমালোকে নিশ্চয় মন কৰিছা এই সৰলৰেখাডালেই হৈছে দুয়োখন দাপোনৰ মুখ্য অক্ষ অৱতল দাপোনৰ ক্ষেত্ৰত মুখ্য অক্ষৰ সমান্তৰালকৈ অহা পোহৰ ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত মুখ্য অক্ষডালৰ এটা বিন্দুৰ মাজেৰে পাৰ হৈ যায় অথবা আমি ক'ব পাৰোঁ এটা বিন্দুত অভিসাৰী হয় এই বিন্দুটোক দাপোনখনৰ মুখ্য ফোকাছ বুলি কোৱা হয় কাষৰ চিত্ৰত এফ আখৰটোৱে মুখ্য ফোকাছ নিৰ্দেশ কৰিছে উত্তল দাপোনৰ ক্ষেত্ৰত মুখ্য অক্ষৰ সমান্তৰালকৈ অহা পোহৰ ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত দাপোনৰ পিছফালৰ মুখ্য অক্ষৰ এটা বিন্দুৰ পৰা ওলাই অহা যেন লাগে অথবা সেই বিন্দুটোৰ পৰা অপসাৰী হয় আৰু সেই বিন্দুটোৱে হৈছে দাপোনখনৰ মুখ্য ফোকাছ গোলাকাৰ দাপোন এখন যিটো গোলকৰ অংশ সেই গোলকটোৰ কেন্দ্ৰটোৱে হৈছে দাপোনখনৰ ভাঁজ কেন্দ্ৰ ভাঁজকেন্দ্ৰক চি আখৰটোৰে সূচোৱা হয় দাপোন এখনৰ মেৰুৰ পৰা মুখ্য ফোকাছলৈ যি দৈৰ্ঘ্য সেই দৈৰ্ঘ্যক দাপোনখনৰ ফোকাছ দৈৰ্ঘ্য বুলি কোৱা হয় আৰু ইয়াক স্মল লেটাৰ এফ আখৰটোৰে সূচোৱা হয় দাপোন এখনৰ মেৰুৰ পৰা ভাঁজকেন্দ্ৰলৈ যি দৈৰ্ঘ্য সেই দৈৰ্ঘ্যক দাপোনখনৰ ভাঁজ ব্যাসাৰ্ধ বুলি কোৱা হয় গাণিতিকভাৱে দাপোন এখনৰ ভাঁজ ব্যাসাৰ্ধ ইয়াৰ ফোকাছ দৈৰ্ঘ্যৰ দুগুণ শিক্ষাৰ্থীসকল আজি আমি গোলাকাৰ দাপোনৰ প্ৰাৰম্ভিক কেইটামান কথা আলোচনা কৰিলোঁ কেইটামান সংজ্ঞা পালোঁ আমি আজি ইয়াত আশা কৰোঁ কথাখিনি তোমালোকে বুজিবলৈ চেষ্টা কৰিবা পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ বিষয়ে আৰু অধিক আলোচনা কৰিম আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ